আমাৰ অসমৰ পৰা দুগৰাকী নেতা মন্ত্ৰী সভাত অংশগ্ৰহণ কৰিছে। মই প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নতুনকৈ হোৱা মন্ত্ৰী পবিত্ৰ মাৰ্গৰিতা ডাঙৰীয়াকো মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কিন্তু মোৰ মনটো দুঃখিত, যিহেতু যোৱা দুয়োটা কাৰ্যকালত আমি দেখা পালোঁ যে এজন চাহ জনগোষ্ঠীৰ নেতা ৰামেশ্বৰ তেলী ডাঙৰীয়া মন্ত্ৰীসভাত এজন মন্ত্ৰী হিচাপে নিজৰ দায়িত্ব পালন কৰিলে। কি ৰহস্যত তেখেতৰ টিকেট যোৱা নিৰ্বাচনত কৰ্তন হ'ল, এতিয়ালৈকে যিসকলে আজি ৰাজনীতিৰ লগত সম্পৰ্ক ৰাখে, ৰাজনীতিৰ বাবে ইনফৰ্মেশ্যন তথ্যবোৰ বিচাৰে, গম পোৱা নাই। আৰু আমি দেখা পালোঁ যে আজি পঞ্জাৱৰ এজন বিজেপি কেণ্ডিডেট যিজনে যোৱা লোকসভা নিৰ্বাচনত পৰাজিত হ'ল, তাৰমানে তেওঁ সাংসদ নহয়, ৰবনীত সিং বিট্টু ডাঙৰীয়া, আজি তেখেতক মন্ত্ৰী হিচাপে যোৱাকালি তেওঁ শপত গ্ৰহণ সমাৰোহত উপস্থিত আছিল। তেতিয়াহ'লে কিয়নো আমাৰ অসমৰ পৰা এজন চাহ জনগোষ্ঠীৰ নেতাজনক ৰামেশ্বৰ তেলীয়ে হওক বা আৰু কোনোবা বেলেগজনে হওক, তেওঁলোকে মন্ত্ৰীসভাত কিয় এটা উচিত স্থান নাপালে, তাৰ বাবে মই দুঃখিত। মই আশা কৰোঁ যে অনাগত দিনত অসমৰ চাহ জনগোষ্ঠী ৰাইজে কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰীসভাত এজন প্ৰতিনিধি দেখা পাব। আকৌ মই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু পবিত্ৰ মাৰ্গৰিতা ডাঙৰীয়া মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমাৰ অসমৰ পৰা দুগৰাকী নেতা মন্ত্ৰীসভাত অংশগ্ৰহণ কৰিছে। মই প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নতুনকৈ হোৱা মন্ত্ৰী পবিত্ৰ মাৰ্গৰিতা ডাঙৰীয়াকো মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কিন্তু মোৰ মনটো দুঃখিত, যিহেতু যোৱা দুয়োটা কাৰ্যকালত আমি দেখা পালোঁ যে এজন চাহ জনগোষ্ঠীৰ নেতা ৰামেশ্বৰ তেলী ডাঙৰীয়া মন্ত্ৰীসভাত এজন মন্ত্ৰী হিচাপে নিজৰ দায়িত্ব পালন কৰিলে। কি ৰহস্যত তেখেতৰ টিকেট যোৱা নিৰ্বাচনত কৰ্তন হ'ল, এতিয়ালৈকে যিসকলে আজি ৰাজনীতিৰ লগত সম্পৰ্ক ৰাখে, ৰাজনীতিৰ বাবে ইনফৰ্মেশ্যন তথ্যবোৰ বিচাৰে, গম পোৱা নাই। আৰু আমি দেখা পালোঁ যে আজি পঞ্জাৱৰ এজন বিজেপি কেণ্ডিডেট যিজনে যোৱা লোকসভা নিৰ্বাচনত পৰাজিত হ'ল, তাৰমানে তেওঁ সাংসদ নহয়, ৰবনীত সিং বিট্টু ডাঙৰীয়া, আজি তেখেতক মন্ত্ৰী হিচাপে যোৱাকালি তেওঁ শপত গ্ৰহণ সমাৰোহত উপস্থিত আছিল। তেতিয়াহ'লে কিয়নো আমাৰ অসমৰ পৰা এজন চাহ জনগোষ্ঠীৰ নেতাজনক ৰামেশ্বৰ তেলীয়ে হওক বা আৰু কোনোবা বেলেগজনে হওক, তেওঁলোকে মন্ত্ৰীসভাত কিয় এটা উচিত স্থান নাপালে, তাৰ বাবে মই দুঃখিত। মই আশা কৰোঁ যে অনাগত দিনত অসমৰ চাহ জনগোষ্ঠী ৰাইজে কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰীসভাত এজন প্ৰতিনিধি
দেখা পাব। আকৌ মই সর্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু পবিত্ৰ মাৰ্গৰিটা ডাঙৰীয়া মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ।